Hi, so I'm going to show you more in the video. I will show you how to do this video. বহুত মানে মাতিছিলে কালি সেইকাৰণে আহি গলো কস্তুৰি ঘৰত থৈ আহিলো কস্তুৰি মানে অহা মই টোপনি গুচি গ'ল সেইকাৰণে আমি বুঢ়া বুঢ়ী আহি গলো আৰু বুঢ়া বুঢ়ী গৈছো আৰু যিহেতু বিয়া পাতিলো আৰু আৰু এয়া আন্ধাৰ হৈছে এইফালে চিৰি পাইছে চাগে আপোনালোকে বিশ্বজিতৰ মা হয় আৰু তোমাৰ চেনেলত প্ৰথমবাৰ ওলাইছে এইবোৰ চিনাকি কৰাই দিছে বিশ্বজিতৰ মা হয় আৰু আমাৰ কাৰণে ভাত বনাইছে আৰু এয়া বনাই দিছে কি বনাইছে ইয়াত লাই শাক আৰু লাই শাক মাছ লাই শাক আলু বিলাহী আৰু মাছ দিছো মাছ দি বনাইছো আমাৰ কাৰণে বনাইছে ভাত খাই যাব পিঠা খাবলৈ আহিছিলো কিন্তু এতিয়া ভাতো খাবলৈ পাওঁ আৰু খাই মেলি যাওঁ আৰু অতি সোনকালে শিৱসাগৰ ফুৰিবলৈ গৈ আছো সেইকাৰণে আৰু বজাৰো কৰিব আছে ইয়াত ভাত পানী খাই মেলি বজাৰ কৰিব লাগিব আহিছে ন ইমান দিনৰ মূৰত এসাঁজ খাই যাবই লাগিব মই নোখোৱাকে নপঠাওঁ তাই আমাৰ ঘৰলৈ আগতো আহিছে হলেও কমে আহিছে দুদিন হৈছে আজি দুবাৰ হৈছে আজি ছেকেণ্ড মানে দুবাৰ হৈছে বাৰ্থডে আহিছিলো অংশুহঁতৰ আজি ছেকেণ্ড টাইম হৈছে আৰু ভাত খাব বুলি জনা নাছিলো কিন্তু সঁচাকে ভাত খুৱাইছে খাই যা আৰু ছেকেণ্ড বাৰতো চাগে ভাতে খাব পাইছে প্ৰথম বাৰটো ভাত খালো একো নাই বিহু দিনত ভাত খাব পালে ভালেই লাগে খাব লাগে অভয়কত বৰ্মন আহি গল বৰ্মনক ফোন কৰা আছিলে নাহুন হৈ গৈ যি লেবেল মাৰি আছিলে নাই লেবেল নহয় মানুহ আছিলে দোকানত তাৰবাবে আহিব নোৱাৰা হৈছিলো তাৰপিছত পটককে হলেও আহিলো এতিয়া এতিয়া আহি গল বহুত দেৰি মূৰত আৰু জেকেট আনিলে বহুত ঠাণ্ডা হৈছিলো মানে জেকেট আনিব দিছিলো মানে জেকেট আনা নাছিলো সেইকাৰণে আনি দিলে আৰু এতিয়া আহি গল মানে ইয়াৰ মানুহটোৱে লেজি নাম চাব লাগিব আৰু ইমান লেজি কৰে যিকোনো ক্ষেত্ৰত আৰু এইফালে আমাৰ এতিয়া ভাত দি আছে বৰ্মন ভাত থাকিলে প্লেটত পুৰা ইমান ডাঙৰ ডাঙৰ মাছ মানে পিচ ওলাই দি আছে পুৰা গৰম গৰমকৈ খাবলৈ বহুত টেষ্টি হব যেন লাগিছে দেই কোনে আপুনি বনাইছে আৰু এইটো খোৱা ভিডিঅ' পায়ে থাকে ইমান ধুনীয়া ধুনীয়া বনাই আজি আমি খাব পাৰো ইমান ভাল পাইছো আমাৰো ভাল লাগিছে একদম মন ধুনীয়াকৈ খাবলৈ পাম আমি মানে আপোনাৰ ভিডিঅ' চাই থাকো খোৱা আজি আমি নিজে খাব পাম হব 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 মানে কেমেৰা কৰেহে কৰে ভিডিঅ কিন্তু ভিডিঅ' ইউটিউবত আপলোডে নাযায় যাব তেনেহলে চাবলৈ আশা কৰি থাকিম আৰু বৰ্মনৰ ভিডিঅ' বিশ্বজিত ইমান টেষ্টি টেষ্টি খোৱাবি নে মাংসও আছে যে ইমান আজি জনা দিন সদায় আহিম দেই ভাল বস্তু এটা দিছে যে ভোট জলকীয়া খাই বহুত ভাল লাগে ইমান ভাল বস্তু কত পালি আমাৰ নাই হয় নেকি আৰু এইফালে চব এয়া লোকেল মুৰ্গী মাছ বেঙেনা ভাজি ভোট জলকীয়া আৰু ভাত আৰু আনি দিছে পুৰা পাপৰ কিমান খাম আৰু বাকী যিয়ে নহওক বিশ্ব ঘৰত আহি পুৰা মস্তিকৈ খালো আৰু পেট মানে পেট পুৰা ধুনীয়াকৈ ভৰি যোৱাকে খালো পেট ভৰি যোৱাকে খাইছে নহয় মাছটো বেছি ভাল লাগিলে মাংসটো বেছি ভাল লাগিলে মোৰ বেছি মাংসটো ভাল লাগিলে খাই আৰু এনেকে মাতিবি নহয় এটা খাবলৈ সদায় মাতিবলৈ সদায় সদায় মাতিবলৈ মানে কি কম আৰু এতিয়া কিবা এটা বাহানা বনাই দিবি আৰু সদায় খাবলৈ আহিম আহি থাকিব আহি থাকিলে খুৱাই থাকিম সদায়তো টেষ্টি হব নাই নাজানো আৰু মায়ে মায়ে জানে মানে মায়ে সদায় সময় নাপায়তো ময়ো ঘৰ নাথাকো এতিয়া আপুনি সদায় আহি নিজে বনাই খাব লাগিব যিয়ে নহওক বিহুত কিন্তু এবাৰ বিশ্বভৰত পুৰা টেষ্টিকে খালো আৰু প্ৰত্যেক বছৰে মাতিবি হা প্ৰত্যেক বছৰে নাই সেইটোতো চিয়'ৰ আছে মানে বিহুত যে বছৰে বছৰে মাতিমে টেনচন নল'ব আপুনি আহিব আৰু খাব এইফালে আমাৰ অংশু পুৰা মাকৰ লগত আছে বাই বাই অংশু বাই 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 যোৱাকালি বিশ্বজিতৰ ঘৰৰ পৰা আহি ভিডিঅ' নকৰিলোৱে আৰু মানে ভিডিঅ' কৰা নহ'ল ৰাতি হৈ গ'ল সেইকাৰণে নকৰিলোঁ আজি ৰাতিপুৱা আকৌ ভিডিঅ' কৰিলোঁ আজি ৰাতিপুৱা কস্তুৰীৰ মানে একদম পুৰা গিফ্ট পুৰা পাইছে মানে আমাৰ কস্তুৰীৰ সেইকাৰণে এয়া এটা গিফ্ট পালে এই আপোনালোকক অকণমান দেখাই দিব কি গিফ্ট পাইছে এয়া আনি দিছে কি কয় কি জেগাৰ পৰা আছিলে মাকুমৰ পৰা আনিছিলে এতিয়া আপোনালোকক অকণমান দেখাই দিওঁ কি গিফ্ট পাইছে কস্তুৰীয়ে এয়া চাওক কস্তুৰী গিফ্টটো এয়া এটা আনিলে ধুনীয়া ফ্ৰক অকণমান ডাঙৰ হ'ব কস্তুৰী অকণমান ডাঙৰ হ'লে পিন্ধিব পাৰিব আৰু এয়া চাওক ইমান মৰম লগা কালাৰ ধুনীয়া লাগিছে বৰ মৰম লাগিছে এয়া কস্তুৰীৰ কাৰণে গিফ্ট আনিছে পুতলা এয়া ধেমাজিৰ পৰা কস্তুৰীৰ বায়েকে আনি দিলে এটা পুতলা এয়া চা তোমাৰ নামটো কৈ দিয়া তোমাৰ ঘৰ ধেমাজি নহয় জানো এয়া কস্তুৰীৰ ফ্ৰেণ্ড আৰু কস্তুৰীয়ে ধুনু ধুনু পুতলা পালে ডাঙৰ ন কস্তুৰীতকৈ ডাঙৰ আছে কোনটো এইটো বাইক হেণ্ডছেক এটা দি দিয়া আৰু বাইক চুমা এটা দি দিয়া গালত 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 বাইক চকুটিবো মই দিয়া আকৌ চকুটিম
ไอ้ยาบุกุริเหกบ่ฮอลารบุกุริขายซื้อจดีว่าเนี่ยบ้าลดเลยคิดว่าหัวไอ้นายมันเนี่ยขุนดีเมลิกหัวหัวไอ้นายเนี่ยร้องอ่ะร้องอ่ะมันเนี่ยปกปกบุกุริปุระจดีเอต้าบุกุริติ๊กขายที่ดิวแต่เนี่ยบ้าลดเลยบุกุริขรรถอาศัยจดีว่าบ้าลดเลยหัวหัวเนี่ยมาบิลว่าจะมุนส์บายที่สบายข้าวกูเต้มันเนี่ยลูกเรียกนี่ข้าวเลยสุดท้ายแล้วกูเต้หมูโยกมันข้าวบุกุริฮาบิโลอารอเฮียกมันวิบอร์มอนักสับสนสากลีบุกไก่บุกไก่กดกลบอร์มอนกดอ๋อมาสตูเรียจิมุกสากลีบุกไก่บุกไก่หายรำกดดิเซกินตัวเกย์บาร์ลอยก็เซบันเอสากลีเอ้ยกุ๊ดเต้สากลีอันดิเซเอียมอนุสเวปารีอาเซบุกอรีปูระบุกอรีข้ามารู้เกย์มาดามินขับไปเลยปูระที่แบบที่ดังสังที่ว่าปะเลยตลอดทุ่งปุ๋ยเลยก็มันท่าสัตว์ลากีจะว่าปะเลยฮับบ่ฮับบ่อิมันจุการ์ปัตินกอร์เลยฮับบ่บุกอรีขึ้นจัสขุนิข้ามารู้ก็ได้หมดเสียด้วยหนุนยาকিবা রসুন আছে আৰু বেলি পৰিব হল হুংকালংকলে তাৰ আগে আগে খাব লাগিব নহলে বগৰি খোৱা হোৱাত গুচি যাব ইয়া তাৰ পাছত বজাৰো যাব লাগিব আৰু আমি অহা কালি গৈ আছো কত হিবাগৰ ফুৰিব যাম আমি আৰু আমাৰ লগত যাব কস্তুৰি মই আমি তিনিজনে যাম হিবাগৰ ফুৰিবলৈ যিহেতু অহা কালি যাম ন কস্তুৰি আমি ফুৰিব যাম ন এইয়া ইয়াতে খোৱা হব আমাৰ বগৰি আৰু এয়া চাওকচোন বিশ্বজিতৰ ইমান পাৰ্চেল আছে অ ইমান টকা হৈছে নে পাৰ্চেল ইমান গাল মানে আহা হৈছে আজি কেইটা এটা দুটা তিনিটা চাৰিটা পাঁচটা বপৰি ইমান টকা এই কথা আছে ইয়াৰ আপুনি এনেই টকা বুলি ক'লে নহ'ব নহয় কি হয় নহ'লে ইমান পাৰ্চেল কিন্তু তোৰে হয় হয় মোৰে হয় আৰু এইফালে আমাৰ কস্তুৰি চাওক খেলি আছে ককায়েকৰ লগত বল এইয়া ধুনীয়াকৈ ন কস্তুৰি এইয়া পাৰিছে দে পাৰিব বেটি টিক এইয়া ইমান ডাঙৰ বলটো বেটি মাৰি দে বলটো এইয়া আমাৰ বগৰি হৈ গল ৰেডি এতিয়া খাবহে লাগে টেষ্টি হ'ব নে কি হ'ব হ'ব আৰু খাওঁ আৰু এতিয়া কিয় নহ'ব টেষ্টি আৰু গোন্ধটো ইমান ধুনীয়া গোন্ধাইছে নহয় নকয়ে আৰু এতিয়া মই খাই লওঁ এতিয়া মুখ দিলে বগৰিখিনি আৰু এইফালে পাছফালে চাওক কাহি কাহি বগৰি খাই আছে আৰু আজি ভিডিঅটো ইমানখিনিতে সমাপ্ত কৰিছো লগ পাম অন্যটি ভিডিঅত আজিলৈ বাই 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 চুম্মা চুম্মা চুম্মা।